হেল্ল' এভৰিৱান, বৰ্ণালী সৰু পাকঘৰলৈ আজি বনাবলৈ লৈছোঁ মাছৰ কণীৰ চব্জি। এয়া চাওক, ইয়াতে মই 3 পোৱা মাছৰ কণী লৈ লৈছোঁ। মোৰ কেৰাহী গৰম হৈ গৈছে, সৰিয়হ তেল দি দিছোঁ। আৰু মাছৰ কণীখিনি মই নিমখ হালধি সানি ভাজি ল'ম এনেকৈ। আৰু মাছৰ কণীখিনি মই দুয়োটা চাইডে ভালকৈ ভাজি ল'লোঁ। এয়া চাওক, আৰু মোৰ এইখিনি ভাজা হৈ গৈছে। মই এতিয়া নমাই ল'ম। নমাই লৈছোঁ। আৰু বাকী থকা মাছৰ কণীখিনি দি দিছোঁ। আৰু মোৰ এইখিনি কণী ভজা হৈ গৈছে, মই এতিয়া নমাই লৈছোঁ। মাছ ভজা তেলখিনিতে মই আৰু অলপ এড কৰিছোঁ সৰিয়হ তেল। গোটা জিৰা পূৰণ দিছোঁ, আধা চামুচতকৈও কম। শুকান জলকীয়া 3টা দি দিছোঁ। এটা পিঁয়াজ সৰু সৰুকৈ কাটি লৈছোঁ, পূৰণ দি দিছোঁ। তেজপাত দি দিছোঁ এখন। আৰু মই এতিয়া শিলনোড়াত বাটি লৈছোঁ বাদাম, পিঁয়াজ, আদা আৰু এইখিনি বিলাহী দি দিছোঁ। পৰিমাণ অনুসৰি দিছোঁ নিমখ, মই 2 চামুচ দি দিছোঁ। হালধিৰ গুড়ি, জিৰাৰ গুড়ি 1 চামুচ, শুকান জলকীয়াৰ গুড়ি 1 চামুচ, আৰু এতিয়া মছলাখিনি মই 2 মিনিট টাইম ভাজি ল'ম ভালকৈ। মই অলপখিনি পানী এড কৰিলোঁ। আৰু মোৰ মছলাখিনি ভজা হৈ গৈছে। মই 1 পৰা 2 মিনিট মছলাখিনি ভাজি ল'লোঁ। আৰু মই এতিয়া এড কৰিম পানী। মই অলপ পানী এড কৰিলোঁ। চাওক, আৰু এইফালে ভাজি থোৱা মাছৰ কণীখিনি মই টুকুৰা টুকুৰি কৰি ল'ম। এনেকৈ টুকুৰা টুকুৰ কৰি লৈছোঁ। আৰু মাছৰ কণীকেইটা মই এনেকৈ টুকুৰা টুকুৰ কৰি দি দিছোঁ। চাওক, আৰু মই মাছৰ কণীকেইটা দি মই 1 মিনিট টাইম এইখিনি
বইল হ'বলৈ দিম। ঢাকনি দি দিছোঁ। 1 মিনিট টাইমৰ কাৰণে মই ঢাকনি দি বইল হ'বলৈ দিছোঁ। আৰু 1 মিনিট পিছত মই ঢাকনিখন তুলি লৈছোঁ। এয়া চাওক। আৰু মই এতিয়া অলপ গৰম মছলা এড কৰিছোঁ। আৰু হৈ গ'ল মোৰ মাছৰ কাৰী। গৰম মছলাখিনি দিয়াৰ পিছত মই বন্ধ কৰি দিছোঁ গেছ। এয়া চাওক। আৰু এয়া চাওক, মই এখন থালিত পৰিৱেশন কৰি দেখুৱাইছোঁ। এয়া চাওক, ধোঁৱা ওলাইছে। তো ফ্ৰেণ্ডছ, আজি মোৰ ভিডিঅ'টো ভাল লাগিলে আপোনালোকে লাইক কৰিব, কমেণ্ট কৰিব আৰু প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।